এনকাউন্টার রুদ্ধ করিব নোৱাৰিলে বেল্লাল শেখ নামৰ এটা ড্ৰাগছ মাফিয়া আৰক্ষীৰ গুলিত আহত হৈছিল বেল্লাল শেখ কিন্তু তাৰ পাছতে জেলত গৈছিল বেল্লাল শেখ আৰু জেলৰ পৰা ওলাই পুনৰ এবাৰ ড্ৰাগছ ব্যৱসায় নামি পৰিছে বেল্লাল শেখ আৰু অবহেখত আৰক্ষীয়ে পুনৰবাৰ আটক কৰিছে বেল্লাল শেখক ঘটনা ধুবুৰী এক গুৰুত্বপূৰ্ণ খবৰ এনকাউন্টাৰে ৰুদ্ধ কৰিব নোৱাৰিলে ড্ৰাগছ মাফিয়া বেল্লাল শেখক জেলৰ পৰা ওলাই পুনৰ এবাৰ নামিল ড্ৰাগছ ব্যৱসায় ধুবুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বেল্লালসহ দুগৰাকী মহিলা ইয়াৰ পূৰ্বেও বেল্লাল শেখক আৰক্ষীয়ে কৰিছিল এনকাউণ্টাৰ আৰক্ষীৰ গুলীত আহত হৈছিল বেল্লাল শেখ তাৰ পাছতে জেলৰ পৰা ওলাই পুনৰ ড্ৰাগছ ব্যৱসায় নামি পৰিছে বেল্লাল শেখ পুনৰ বেল্লালৰ ঘৰত অভিযান চলাই ধুবুৰী আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক সামগ্ৰী জনাইছো এই মুহূৰ্তত প্ৰাইমেটৰ দৰ্শকক ধুবুৰী আৰক্ষীৰ জালত পৰিছে পুনৰ এবাৰ বেল্লাল শেখ নামৰ এটা ড্ৰাগছ মাফিয়া পুনৰ এবাৰ আৰক্ষীৰ জালত পৰিছে বেল্লাল শেখ ইয়াৰ পূৰ্বে আৰক্ষীৰ গুলীত আহত হৈছিল বেল্লাল শেখ কিন্তু কাৰাগাৰৰ পৰা ওলাই পুনৰ এবাৰ ড্ৰাগছ ব্যৱসায়ত নামি পৰিছে বেল্লাল শেখ আৰু এক গোপন সূত্ৰৰ পমখেদি আৰক্ষীয়ে বেল্লালৰ ঘৰত অভিযান চলাইছিল আৰু এই অভিযান কালতে ধুবুৰী আৰক্ষীয়ে কেতবোৰ আপত্তিজনক সামগ্ৰী বেল্লাল শেখৰ বাসগৃহৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছে আৰু আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে পুনৰ এবাৰ গ্ৰেপ্তাৰ কৰিছে ড্ৰাগছ মাফিয়া বেল্লাল শেখ আৰু দুগৰাকীকৈ মহিলাক আৰু এইটো হৈছে বেল্লাল শেখ আৰক্ষীৰ হাতত বাৰ বাৰ এই বেল্লাল শেখ আটক হয় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে বেল্লাল শেখক কিন্তু তথাপিও এই বেল্লাল শেখে জেলৰ পৰা ওলাই মুকলি আকাশৰ তললৈ ওলাই আহিয়ে পুনৰ এবাৰ ড্ৰাগছ ব্যৱসায়ত নামি পৰিছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ এনকাউণ্টাৰটো আহত হৈছিল বেল্লাল শেখ কিন্তু তথাপিও যে গা লৰা নাই বেল্লাল শেখৰ ড্ৰাগছ ব্যৱসায়ত পুনৰ এবাৰ নামি পৰিছে এইটো বেল্লাল শেখ আৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে বেল্লাল শেখসহ দুগৰাকীকৈ মহিলাক তেওঁ এজন বেল্লাল বুলি এজন আছিল লোক তেওঁ আগতেও এৰেষ্ট হৈছে তেওঁৰ পৰা আমি এন ডি পি এছ মেটেৰিয়েলছ যথেষ্ট পাইছোঁ সেইখিনি আমি চিজ কৰিছোঁ আৰু ফাৰ্ডাৰ এতিয়া চাৰ্চ অপাৰেশ্যন চাৰ্চটো চলি আছে আৰু কণ্টিনিউ কৰিব অলপ সময় ডিটেইলছটো আমি অলপ পিছতহে জনাব পাৰিম কণ্টিনিউ হোৱাৰ পিছত আজি কিবা ড্ৰাগছ পাইছে নেকি পোৱা গৈছে পৰিমাণটো এতিয়া কাউণ্ট হ'বহে কাউণ্ট হোৱাৰ পিছত আমি ডিটেইলছটো জনাব কি কি বস্তু পাইছোঁ টেবলেট জাতীয় বস্তু পাইছোঁ টেবলেট সেইখিনি জব্দ কৰি লৈছে জব্দ চলি আছে জব্দ প্ৰক্ৰিয়া চলি আছে এতিয়া আৰু এই টেবলেটৰ লগতে আৰু তেখেতৰ সা সম্পত্তি কিবা জব্দ কৰিছে এতিয়া আমাৰ এতিয়ালৈকে আমাৰ প্ৰচেছটো চলি আছে প্ৰচেছটো কমপ্লিট হোৱাৰ পিছতহে আমি ডিটেইলছটো ক'ব পাৰিম